চেংগ্ৰিমাৰীৰ বিশিষ্ট ব্যক্তি হামিদ মিস্ত্ৰি আৰু নাই। সাংবাদিক বুলবুল জামানুৰৰ ককাদেউতাৰ দেহাৱসান। সকলোকে কন্দুৱাই শতবৰ্ষৰ অতিক্ৰমী চিৰদিনৰ বাবে ইহ সংসাৰ ত্যাগ কৰিলে বৰপেটা জিলাৰ অন্তৰ্গত চেংগ্ৰিমাৰী গাঁৱৰ বিশিষ্ট ব্যক্তি তথা সংবাদ প্ৰহৰীৰ সম্পাদক চৈয়দ বুলবুল জামানুৰ হকৰ ককাদেউতা আব্দুল হামিদ মিস্ত্ৰি। 19 শতিকাৰ দ্বিতীয় দশকত বৰ্তমানৰ তাৰাবাৰী অঞ্চলত জন্মগ্ৰহণ কৰা আব্দুল হামিদে বৰলুইতৰ গৰাখহনীয়াই মাটি ভেটি উচন কৰাৰ পিছত পিতৃৰ সৈতে একে জিলাৰে নকুচি অঞ্চলত বসবাস কৰে। উচ্চ প্ৰাথমিক শিক্ষা সাং কৰি মিস্ত্ৰীকৰ্ম জড়িত হৈ পৰা বাবে সকলোৰে মুখত হামিদ মিস্ত্ৰী হিচাপে জনাজাত আছিল। পৰৱৰ্তী সময়ত বিশেষ কাৰণত ধুমাৰপথাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত চেংগ্ৰিমাৰী গাঁৱত আহি বসতি স্থাপন কৰে আৰু তেতিয়াৰ পৰাই অতিকে পিছপৰা এই অঞ্চলটোৰ এগৰাকী মুখিয়াল ব্যক্তি হিচাপে সমাজৰ বিভিন্ন উন্নয়নমূলক কাম কাজত আগভাগ লয়। শিক্ষাৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ কৰি অঞ্চলটোত থকা চেংগ্ৰিমাৰী হাই মাদ্ৰাছা, চেংগ্ৰিমাৰী এম ই মাদ্ৰাছা, কঠালমুৰিঘাট হাইস্কুল, কঠালমুৰিঘাট এম ই স্কুলৰ আদিৰ স্থাপন কৰাৰ ক্ষেত্ৰত আগভাগ লোৱাৰ লগতে বিদ্যালয়সমূহৰ পৰিচালনা সমিতিৰ সভাপতিৰ পদো অলংকৃত কৰিছিল। তাৰোপৰি অঞ্চলটোত নিজৰ তত্বাৱধানত গঢ় দিছিল ভালেসংখ্যক প্ৰাথমিক বিদ্যালয়। সমাজ তথা অঞ্চলটোৰ উন্নয়নৰ হকে কাম কৰি অহা এইগৰাকী হামিদ মিস্ত্ৰীয়ে 2019 বৰ্ষৰ 9 জুলাইত নিজৰ পত্নীক হেৰুৱাই শোকত ভাগি পৰাৰ লগতে বাৰ্ধক্যজনিত ৰোগো দেখা দিয়ে। এনেদৰে দীৰ্ঘদিন বেমাৰত ভুগি হামিদ মিস্ত্ৰী আজি নিশা 1:15 নিজ বাসগৃহত শেষ নিশ্বাস ত্যাগ কৰে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 103 বছৰ। মৃত্যুৰ সময়ত 3 গৰাকীকৈ পুত্ৰ, কন্যা, 14 গৰাকী নাতি নাতিনী, ভালে সংখ্যক আজো নাতি নাতিনীকে ধৰি সহস্ৰ গুণমুগ্ধক ইহ সংসাৰত এৰি থৈ যায়। আজি দিনৰ 1 বজাত শতাধিক লোকৰ উপস্থিতিত নিজ বাসগৃহত জানাজাৰ নামাজ সম্পন্ন কৰা হয়। তেওঁৰ মৃত্যু সমাজৰ বাবে এক অপূৰণীয় ক্ষতি বুলি উল্লেখ কৰি বিভিন্ন দল সংগঠনৰ লগত লোকে গভীৰ শোক প্ৰকাশ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰে।